আমার মূৰত বন্দুক টুৱাই সে আমাৰ অদিতিৰ বিয়া হৈ থকাৰ সময়ত নিবেদিতা কত আছিল জানো? কত আছিল? অপৰাজিতা বৰুৱাৰ ঘৰত। কি? তুমিও যে আৰু সেই সৰু ল'ৰাটোৱে ক'লে বুলি তুমি বিশ্বাস কৰি ল'লা? কাক কওঁ এতিয়া মই কথাটো? শান্তনুৰ বাহিৰেতো আন কাকোৱে ক'ব নোৱাৰি। অপৰাজিতা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 মিনিটত।